সকলো নাথাকে বাকি নাই এজনো বাকি নাই কাবাক মাতিলে সকলো আহিব কিন্তু আমি এজন এজন কৈ মাতি আছো আপুনি কৈছে যে 100 এতিয়া দেখিছোঁ আপুনি 100 তকৈ বেছি হ'ব 100 100 2 3 এনেক কংগ্ৰেছ নাথাকিব আৰু থাকিব কিয় লাগে অসমৰ কাৰণে থাকিব লাগে এটা সবৰ কামবিলাক তো আমিয়ে কৰি আছো অপজিচন বুলি নাথাকিব থাকিব কিয় লাগে গণতন্ত্ৰত ভাল কাম হলে অপজিচনটো নালাগে বেয়া কাম হলে অপজিচন লাগে যেতিয়া বেয়া কাম হ'ব অপজিচন আহিব যেতিয়ালৈকে ভাল কাম হৈ আছে বিৰোধী কিয় লাগে এনেই এটা বিৰোধী বিৰোধী হৈ থাকে যিদিনাখন আমি বেয়া কাম কৰিম বিৰোধী আমাতকৈ শক্তিশালী হ'ব বিৰোধী বিধায়কসকলে এতিয়া ডাঙৰ কথা আছে যে উন্নয়নমূলক আঁচনি আপোনালোকে কাকো বিৰোধী বা দলীয় বুলি চোৱা নাই উন্নয়নৰ আঁচনি সকলোকে লৈছে যাৰ কাৰণে তেওঁলোকে এতিয়া নিজে নিজে এনেকুৱা হৈছে যে এই উন্নয়নৰ ধাৰাত তেওঁলোক আহিবলৈ বাধ্য হৈছে প্ৰায় কৈছে সকলো যিমান কংগ্ৰেছত আছে সকলোৱে বিজেপিত আহিব খোজে আৰু যিসকলে প্ৰেছত বেছিকৈ কয় তেওঁলোকে বেছিকৈ আহিব খোজে কিন্তু সকলোৰে কাৰণেতো স্থান নাথাকে তথাপিতো মই বছৰে বছৰে স্থান উলিয়াই আছো দুই এজন কৰি আনি আছো ইলেকশ্যনৰ কাৰণে ডাঙৰ এডভান্টেজ হ'ব ইলেকশ্যনৰ কথাৰ লগত ইয়াত কোনো কথা নাই ইলেকশ্যনটো আহিব যায় আৰু অসমত ইলেকশ্যন জিকিবৰ কাৰণে আমি এইবিলাক কৰিব নালাগে ইলেকশ্যন জিকাৰ কাৰণে যিখিনি কৰিব লাগে এইখিনি অলৰেডি হৈ আছে যিটো উন্নয়নৰ ধাৰা দেখিছোঁ আমি 10 বছৰমানৰ পিছত আমি আগতে আলোচনা কৰিছোঁ যে অসমৰ এটা সম্পূৰ্ণ পিকচাৰটোৱে এটা দশক লাগে মই যোৱাকালিয়ে কৈছিলোঁ যে এই দশকটো 2014-24 হৈ গ'লহেঁতেন কিন্তু কা আন্দোলনে আমাক যিটো ক্ষতি কৰিলে মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বতে আমি এই কামবিলাক তেতিয়াই আমি চিন্তা কৰিছিলোঁ যে এনেকৈ আমি অসমখনক লৈ যাম কিন্তু কা আন্দোলনে আমাক পিছুৱাই দিলে এতিয়া আমি 21ৰ পৰা আকৌ আৰম্ভ কৰিলোঁ যদি অসমৰ মানুহে আমাক 10 বছৰ দিয়ে আন্দোলন বিবৰ্জিত এইখন অসম অসম হৈ নাথাকে বহুত ডাঙৰ এখন ৰাজ্য হ'ব এইটো গোটেইটো ডিপেণ্ড কৰে ৰাজ্যৰ ওপৰত ৰাজ্যৰ জনসাধাৰণে বিচাৰিলে কিমান সম্ভৱ আজিয়ে যেতিয়া মই প্ৰথম ইয়াত আহিছিলোঁ এনেকুৱা ধৰণৰ এটা ব্যৱস্থা হ'ব বুলি আমিতো কোনেও বিশ্বাস কৰা নাছিলোঁ কিন্তু মোৰ কল্পনাত আছিল যে এইটো অসমত সম্ভৱ আজি সম্ভৱ হ'ল বল্লভভাই পেটেলৰ ষ্টেচু বা ছত্ৰপতি শিৱাজীৰ ষ্টেচু সেই পৰ্যায়তে আজি গুচি গ'ল গতিকে অসমে কৰিব খুজিলে কৰিব পাৰে কিন্তু আন্দোলন নামৰ শব্দটোৱে দান বৰঙণি চান্দা এই চান্দা আৰু আন্দোলন এই দুটাই আমাৰ ৰাজ্যখনক শেষ কৰি থৈ দিছিল এতিয়া চান্দা আৰু আন্দোলন শেষ হৈ গৈ থাকিলে অসমৰ উন্নতি হৈ গৈ থাকিব আগতে এটা আঁচনি ল'লে বছৰ পৰি থাকে নহয় এতিয়া আপোনালোকে 8 মাহত বছৰে বছৰে পৰি থাকিলে আমিয়ে টকা বেছি দিব লাগে আগতে কণ্ট্ৰেক্টৰবিলাকে দেৰি কৰাই দিয়ে যাতে পিছত চৰকাৰৰ ওপৰত কেছ কৰি পইচা ল'ব পাৰে এতিয়া মই আপোনালোকক এটা উদাহৰণ দিম কংগ্ৰেছৰ দিনত বহুত বছৰ আগতে 1991 হ'ব এটা ফাৰ্মাচী কোম্পানীয়ে 13 লাখ টকাৰ ঔষধ দিছিলে বিল নিদিলে আৰু তেওঁলোকে বিল নলয় এতিয়া গৈ গৈ 130 কোটি টকা হৈছে কোৰ্টত ইণ্টাৰেষ্ট হৈ এনেকুৱা ধৰণে জে চি ফাৰ্মাচিউটিকেল বুলি কোম্পানী এটা যোৱা সিদিনাখন বাজেট ৰিভিউ কৰোঁতে ঘটনাটো মোৰ সন্মুখলৈকে কি কৰে কণ্ট্ৰেক্টৰেও কামটো শেষ হোৱা নিবিচাৰে ইঞ্জিনিয়াৰো নিবিচাৰে আৰু যিমান দিন কাম চলি থাকে ওচৰ পাঁজৰেও 2-4 জন মানুহে তাত সংস্থাপন পাই থাকে গতিকে দীঘলীয়াটো চবৰ কাৰণে ভাল আছিল কিন্তু মানুহে এইটো বুজি পোৱা নাছিল যে এটা চেছ কৰিলে দুটা আৰু নতুন হ'ব পাৰে এতিয়া ৰাইজৰ মাজত এটা গঠনমূলক চিন্তা হৈছে সকলোৱে উন্নতি বিচাৰিছে আৰু উন্নতি হৈ থাকিব উন্নতি যদি ৰাইজে বিচাৰে এটা দশক পাই গ'লে তাৰ পিছত আৰু কথা নাই তেতিয়া আমি ভাৰতৰ আন ষ্টেটৰ সমান আহি যাম তাৰপিছত যি অলপ চলপ যি সমাজ থাকিলেতো অলপ হৈয়ে থাকিব কিবা কিবি এইটো হৈ থাকিলে হ'ব ছাৰ আৰু এটা কথা সুধোঁ ছাৰ ভূপেন বৰা বায়ুপতি যোৱাটোলৈ আহি এটা কথাই কয় সেই তেওঁ সোমালে মাতিলে যে মুখ্যমন্ত্ৰীয়ে তেওঁক যিজন আক্ৰমণ কৰিছিল সেইবিলাক মুখ্যমন্ত্ৰী মানে কোনো ধৰণৰ হেৰি কৰা নাই ব্যৱস্থা কৰা নাই কাক আক্ৰমণ কৰা মানে ভূপেন বৰাক আক্ৰমণ কৰা ল'ৰাকেইজনক ভূপেন বৰাক আক্ৰমণ কৰা ব্যৱস্থা ল'লে আকৌ ৰাহুল গান্ধীক মই মাতিব লাগিব অসমত কাৰণ আপোনালোকে সেই বাছৰ ভিডিঅ' দেখিছে এনেকৈ কৰি ৰাহুল গান্ধী নামি যোৱা তেতিয়া মই আকৌ মাতিব লাগিব গতিকে ভূপেন বৰাৰ কেছটো আমি কিমান আগবঢ়াম ভূপেন বৰাকে সুধিবৰ কাৰণে মই ৰখি আছোঁ কাৰণ সেই কেছটো আৰম্ভ হ'লে মই ৰাহুল গান্ধীক নটিছ দিব লাগিব কাৰণ
আপোনালোকে জানে যে ভূপেন বৰা প্ৰথম যোৱা নাছিল, ৰাহুলে এনেকৈ গাড়ীখন ৰখাই ছাট কৰি নামি গ'ল, তেতিয়া ভূপেন বৰা নামি গ'ল। গতিকে সাক্ষীৰ কাৰণে মই আকৌ ৰাহুল গান্ধীক মাতিব লাগিব। গতিকে সমস্যাটো তেওঁক সন্মান জনাই মই মতা নাই, এতিয়ালৈকে কেছটো হাতত লোৱা নাই। গতিকে যদি ৰাহুল গান্ধীক এনেওতো মাতিবই লাগিব, গুৱাহাটীৰ কাৰণে মাতিব লাগিব, যোৰহাটৰ কাৰণে মাতিব লাগিব, একেটা মাতিবতো লাগিবই, একেটা দিনতে জামুগুৰিটো মাতি দিম, তেতিয়া ভূপেন বৰাটো হৈ যাব। ভূপেন বৰাই বা কিমান দিন ক'ত থাকে, কি হিচাপ আছে, একোতো হিচাপ নাই। এইকাৰণে কোন কংগ্ৰেছৰ চব এ টু জেড মাতিলে আহিব। গতিকে আপোনালোকক টিভিত যোনে বেছিকৈ কয় বুজিব, ই নেক্সট নম্বৰত আছে। মই নাজানো, যিহে দি কৰে কৰিব। কালি গাঁৱৰ কথাটো অকণমান কৈ আছে, গাঁৱত কালি খুব কালি সৰুপথাৰ সমষ্টিৰ ৰজাপুখুৰীৰ শ্যাম গাঁৱত এনিশা মই কটালোঁ। আৰু আমি বহুদিন আগতে সাংবাদিকসকলক কৈছিলোঁ যে আমি মন্ত্ৰীসকলক মই গাঁৱত ৰাতি থকাৰ বাবে এটা অনুৰোধ জনাইছিলোঁ। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে এজন মন্ত্ৰীয়ে সাত দিন, বছৰৰ সাত দিন গাঁৱত থাকিব লাগিব। আৰু গাঁৱত কোনো চাৰ্কিট হাউচ, আই বি, বাংলোত নহয়, হয় গাঁৱৰ স্কুল, নামঘৰ, নহ'লে কোনোবা ৰাইজৰ ঘৰত, আৰু তাত থাকি ৰাইজৰ লগত কথা বতৰা পাতিব, ৰাতি ছিনিয়ৰ চিটিজেনৰ লগত ভাত খাব, ৰাতিপুৱা আই মাতৃসকলৰ লগত পুৱাৰ আহাৰ কৰিব। এটা নিয়ম আমি প্ৰটোকল এটা বনাই দিম। আজি মই প্ৰথম গৈ পেলাই বস্তুটো মই চাই ল'লোঁ যে কেনেকৈ হ'ব পাৰে। এতিয়া মই নিজে বুজি পালোঁ আৰু ৰাইজেও খুব ভাল পায়। ৰাইজৰ লগত কথা বতৰা পাতিলে বহুতবোৰ নজনা কথা জানিব পৰা যায়। গতিকে কালিও মোৰ বহুত অভিজ্ঞতা হ'ল। গতিকে এইধৰণে অসমখন আমি আগুৱাই লৈ যাব লাগিব। মাজুলীত মই চাংঘৰত আছিলোঁ, তাৰপিছত মই বগী নদীত কাৰেংগাঁৱত আছিলোঁ। এইটো মোৰ তিন নম্বৰ। আকৌ থাকিম বুলি কৈছে? সাতদিন মই যিহেতু মন্ত্ৰীসকলক কৈছোঁতো ময়ো থাকিব লাগিব।